হ্যালো এভরিওয়ান, আপনাদের সকলকে মোৰ নতুন এটি ভিডিওলৈ স্বাগতম জনাইছো। আশা কৰিছো আপোনাৰ সকলো ভালে আছে। আৰু পেণ্ডেলটো দেখি ভাবিছে চাগে কি হবলৈ গৈ আছে। আৰু মোৰ বাৰ বিয়া, সো সেইবাবে পেণ্ডেল দিয়া হৈছে। সকলোবোৰ ব্যস্ত নিজৰ নিজৰ কামত, ভাবিলোঁ আপোনালোকৰ লগতো এই মোমেণ্টখিনি শ্বেয়াৰ কৰোঁ, সেইবাবে ভিডিঅ'টো আৰম্ভ কৰিলোঁ। ইয়াৰ পৰাই আপোনালোকে চাই থাকিব, নিশ্চয় ভাল পাব। সো সকলোবোৰ ব্যস্ত নিজৰ নিজৰ কামত, এনেকৈ মই ভাবিলোঁ ডেকৰেশ্যনৰ পৰাই আৰম্ভ কৰি দিওঁ। সো সেয়া সকলোবোৰ ব্যস্ত, আৰু ময়ো পেকিং কৰাত লাগি আছোঁ, সকলোবোৰ ধুনীয়াকৈ পেকিং কৰি আছোঁ। আৰু আজি হৈছে 25 এপ্ৰিল, আৰু আজি মেহেন্দি লগোৱা আৰম্ভ হৈছে, মানে কাইলৈ যিহেতু জোৰোণ, সেইবাবে আজি মেহেন্দি লগাইছে। আৰু বাজনীয়েও খুব ধুনীয়াকৈ মেহেন্দি লগাইছে, দুগৰাকী বা আহিছিলে, এগৰাকীয়ে মোক লগাইছিলে, ময়ো অলপ লগাই ল'লোঁ আৰু বা বিয়া যিহেতু, সেইবাবে খুব ধুনীয়াকৈ লগাইছিলে বাগৰাকী। আৰু বিহেভিয়াৰ বহুত ধুনীয়া আছিলে। আপোনালোকক কণ্টেক্ট নাম্বাৰ লাগে যদি মই ডিছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে চেক কৰি ল'ব পাৰিব। সো এয়াই খুব ধুনীয়াকৈ লগাইছে, দেখিবলৈ খুবেই ভাল লাগিছিলে। আৰু এয়া হৈছে আমাৰ মৰম লগা কইনাজনী, আপোনালোকক দেখাই দিলোঁ। আৰু এয়া মই, আৰু সেয়াই অলপ বা বিয়া বুলি ফূৰ্তি কৰিছোঁ আৰু। আৰু আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষলৈকে। আৰু আজি হৈছে 26 এপ্ৰিল, আৰু এতিয়া প্ৰায় 7টামান বাজিছে। মই উঠি কৰি ৰেডি হৈ গ'লোঁ, আৰু এতিয়া আমি গাঁতি আছোঁ আমদালি। আৰু আজি খুব বতৰটো ধুনীয়া, এইকেইদিন বতৰটো খুবেই বেয়া আছিলে, সেইকাৰণে আজি কিন্তু ধুনীয়া, সেইবাবে ভাল লাগিছে মনটো। আৰু এতিয়া আমি আমদালি লগাই আছোঁ, ছ' ভাল লাগিছে, এনেদৰে ফূৰ্তি কৰি আছোঁ আৰু অকণমানি অকণমানি মমেণ্টবোৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰি আছোঁ। আই হোপ আপোনালোকে ভাল পাব চাই। আৰু আজি যিহেতু জোৰোণ, সেইবাবে মেকআপ আৰ্টিষ্টটো আহি পাই গ'লনি, আৰু এতিয়া মেকআপ কৰিবলৈ ষ্টাৰ্ট কৰিছে। আৰু আপোনালোকক ফাইনেল লুকটো দেখাম মেকআপ শেষ হোৱাৰ পাছত, ছ' ভিডিঅ'টো চাই থাকিব আপোনালোকে শেষলৈকে। আৰু মই ভাবিলোঁ আপোনালোকক যিহেতু ডেকৰেশ্যনটো ভালদৰে দেখুওৱা হোৱা নাই, সেইবাবে ভাবিলোঁ আপোনালোকক ডেকৰেশ্যনটো প্ৰথমতে ভালদৰে দেখাই লওঁ, তাৰপাছত বাকীবোৰ দেখাই থাকিম। আৰু খুব ধুনীয়াকৈ ডেকৰেশ্যন কৰিছে, আপোনালোকে দেখিছে। আৰু আপোনালোকৰ ডেকৰেশ্যনটো কেনেকুৱা লাগিছে মোক কমেণ্ট বক্সত কমেণ্ট কৰি নিশ্চয় জনাব। ছ' সেয়াই খুব ধুনীয়াকৈ ডেকৰেশ্যন কৰিছে, আৰু কালাৰ কম্বিনেশ্যনটো খুব ধুনীয়া লাগিছে, মোৰ বহুত ভাল লাগিছে। আপোনালোকৰো কেনেকুৱা লাগিছে মোক জনাবলৈ নাপাহৰিব। ছ' সেয়া, আৰু এয়া ঘৰৰ মানুহবোৰ বহি আছে আৰু লাহেকৈ, আৰু অলপ পাছতে জোৰোণ আহি পাবহি। ছ' সেয়াও আপোনালোকক ধুনীয়াকৈ দেখাই থাকিম, চাই থাকিব আপোনালোকে। আৰু এয়া জোৰোণৰ ভকতসকল আহি পাই গ'লনি, আৰু বৰ্তা আইতাহঁতে ধুনীয়াকৈ আদৰি আনিছে। আৰু এয়া জোৰোণ আহোঁতে যিখিনি নিয়ম কানুন থাকে, সেই নিয়মখিনি কৰা হৈছে, অলপমান দেখাবলৈ আপোনালোককো ট্ৰাই কৰিলোঁ। ছ' সেয়াই, আৰু এয়া সেৱা কৰা হৈছে, মানে জোৰোণৰ যিখিনি নিয়ম থাকে সেইখিনি নিয়ম কৰা হৈছে। আৰু বেছিকৈ ভিডিঅ' ময়ো কৰি থাকিব পৰা নাই, কাৰণ কামত যিহেতু ব্যস্ত হৈ থাকিবলগীয়া আছে, সেইবাবে যিমানখিনি পাৰোঁ সিমানখিনি আপোনালোকক দেখাবলৈ ট্ৰাই কৰিছোঁ। আৰু জোৰোণৰ দিনা দিনটো ব্যস্ততাৰ মাজত পাৰ কৰাৰ পাছত ৰাতি যেতিয়া আহে তেতিয়া খুব উকা উকা যেন লাগে, আৰু সেইবাবে দাদাই উকা উকা নালাগিবৰ কাৰণে এযোৰা বিহু মাতিছিলে। আৰু এতিয়া বিহুযোৰাও আহি পাই গ'লি, আৰু খুৰীহঁতে বিহুযোৰা আঁতৰিছে ধুনীয়াকৈ, আৰু এতিয়া বিহুযোৰা আঁতৰাৰ পাছতেই ধুনীয়াকৈ বিহুযোৰা আৰম্ভ হ'ব। আৰু মোৰ লগতে আপোনালোকেও বিহুযোৰা এনজয় কৰিব, ময়ো বিহুযোৰা চাম, আৰু আপোনালোকেও মোৰ লগতে চাই যাব।
I
আৰু আজি ফাইনালি বিয়াৰ দিন আহি গ'ল আৰু ময়ো লগৰখিনিৰ লগত খুব ধুনীয়াকৈ ফূৰ্তি কৰিছোঁ নাচিছোঁ আপোনালোকে দেখিছে সো খুব ফূৰ্তি কৰিলোঁ লগৰখিনিও আহিছিলে ভাল লাগিলে সিহঁতৰ লগত নাচি বাগি সময়বোৰ পাৰ কৰি খুবেই ভাল লাগিলে সো ভাবিলোঁ আপোনালোকৰ লগতো অকণমান শ্বেয়াৰ কৰোঁ সেইবাবে দেখালোঁ সো আমি এতিয়া খুব নাচিছোঁ আপোনালোকেও এনজয় কৰক আৰু এয়া সকলোবোৰ আহিছে বিয়া খাবৰ কাৰণে অলপমান দেখাই দিছোঁ বেছিকৈ দেখাবলৈ টাইম পোৱা নাই মই যিহেতু ময়ো অলপ বিজি আছোঁ কাম বন কৰাত সেইবাবে আৰু সেয়া দেখিছে সকলোবোৰ আহিছে ধুনীয়াকৈ আৰু কইনাৰ লগত মই কিবা কথা পাতি আছিলোঁ সেয়াই সকলোবোৰ আহিছে ধুনীয়াকৈ আপোনালোকে ভিডিঅ'টো চাই থাকিব আৰু এয়া দাদাৰ লগৰ হয় গোটেইখিনি সিহঁতিও খুব ফূৰ্তি কৰিছে বা বিয়াতে নাচিছে ঢোল বজাইছে গান গাইছে তাহাঁতকে চাই অলপমান আহিলোঁ খুব ফূৰ্তি কৰিছে তাহাঁতৰ খুব ফূৰ্তি লাগিছে তো তাহাঁতিও ধুনীয়াকৈ নাচিলে বাগিলে ভাল লাগে ল'ৰাবোৰ থাকিলে বেছিকৈ ভালেই লাগে সিহঁতি ছোৱালীতকৈ বেছি ফূৰ্তি কৰিব পাৰে কিয় নাজানো সেইবাবে সিহঁতিও ঢোল চোল বজাই পূৰা ফূৰ্তি তাহাঁতৰো সেয়াই এতিয়া অলপ পাছতে দৰা আহিব তো এইয়া আমাৰ দৰা আহি পাই গ'লি আৰু খুব ফূৰ্তি কৰিছে সিহঁতি দৰা গোচা সকলোবোৰ সিহঁতি খুব ধুনীয়াকৈ কৰিছে সেইবোৰ বাৰু দেখাবলৈ মই নোৱাৰিলোঁ আপোনালোকক যিহেতু অলপ ব্যস্ততা আছিলোঁ সেইবাবে আৰু এতিয়া দৰা আহি পাই গ'লহি দৰা আদৰাৰ সময়ত অকণমান তাহাঁতি ধেমালি কৰিছে সকলোৱে তো এতিয়া ময়ো দৰাক ধৰি থোৱাম আৰু এতিয়া ইয়াতে আমাৰ দৰা কইনা যি হোম পোৰা নিয়ম থাকে সেইখিনি কৰা হৈছে ধুনীয়াকৈ চ' ভাবিলোঁ আপোনালোককো অকণমান দেখাওঁ সেয়া আৰু এয়া হৈছে আমাৰ দৰা কইনা খুব ধুনীয়া লাগিছে দুয়োকে আৰু মোৰ ফালৰ পৰা দুয়োৰে যুৱ জীৱনৰ বহুত বহুত শুভকামনা এনেদৰে দুয়ো হাঁহি ধেমালিৰ আনন্দৰ মাজে দিনবোৰ কটাওক তাৰে কামনা কৰিলোঁ সেয়াই আৰু এতিয়া হোম পোৰা কাম হৈ গ'ল আৰু দৰা কইনা এতিয়া ভিতৰলৈ আনিছে ভিতৰতো কিছুমান নিয়ম থাকে সেইখিনি কৰিবৰ কাৰণে আৰু এয়া মই আহি আছোঁ এতিয়া দৰা ঘৰলৈ বাক থবৰ কাৰণে য়েছ যিহেতু ৰাতিপুৱা টাইমতে আহিছোঁ আমি পোহৰে হৈ গ'ল ধুনীয়াকৈ আহি আছোঁ এতিয়া আমি আৰু আমি এতিয়া আহি পাই গ'লোহি দৰাঘৰ দৰাঘৰটো কইনা আদৰা কিছুমান নিয়ম থাকে সেইখিনি কৰা হৈছে এতিয়া আৰু এয়া আমি পাই গ'লোহি কইনাৰ ৰুমত আৰু সকলোবোৰ বহি আছোঁ কইনাও বহি আছে আমাৰ লগতে আৰু এয়া দেউতাক মাকক সেৱা কৰা কিছুমান নিয়ম থাকে সেইখিনি কৰিছে অলপমান ইয়াকো দেখা চ' আজি হৈছে 30 এপ্ৰিল আৰু আজি হৈছে দৰাৰ ঘৰৰ ৰিচেপশ্যন চ' আমি আহি আছোঁ সকলোবোৰ আৰু এয়া খুৰা ভণ্টি আৰু মই আৰু এয়া আমি পাই গ'লোহি শিৱসাগৰ স্কাই চেফ য'ত দৰাৰ ঘৰৰ ৰিচেপশ্যন দিয়া হৈছিলে আৰু এয়া আমি আহি পাই গ'লোহি খুব ধুনীয়াকৈ ডেক'ৰেশ্যন কৰিছে আৰু এয়া হৈছে আমাৰ দৰা কইনা আৰু এয়া দেখিছে আপোনালোকে মই খুৰাত পূৰা ব্যস্ত আৰু এয়া এতিয়া আমি আহি আছোঁ দৰাৰ ঘৰৰ পৰা এতিয়া প্ৰায় 10টামানেই বাজিব হ'ল বহুত টাইম হৈ গ'ল যিহেতু ঘৰৰে বিয়া আছিলে সেইবাবে কথা বতৰা পাতোঁতে মেলোঁতে বহুত টাইম হৈ গ'ল আৰু এতিয়া আহি আছোঁ আৰু আপোনালোকক মই যিমানখিনি পাৰোঁ সিমানখিনি দেখাবলৈ চেষ্টা কৰিছোঁ যিহেতু ঘৰৰে বিয়া সেইকাৰণে বেছি ভিডিঅ' কৰি থাকিব পৰা নহ'ল এই ভিডিঅ'টো মই অকল মেমৰিখিনি কেপচাৰ কৰিবৰ কাৰণে বনাইছিলোঁ
আই হোপ আপোনালোকে ভিডিও চাই ভাল পাব যদি ভাল পায় তেন্তে লাইক কমেন্ট আৰু মোৰ চেনেলটো ছাবস্ক্রাইব যদি কৰা নাই আপোনালোকে ছাবস্ক্রাইবো কৰিব বাই বাই